এথৰ গণেশ পূজাৰে 3 লক্ষ টকাৰ মেঢ়, 5 লক্ষ টকাৰ মূৰ্তি, 10 লক্ষ টকাৰ ডেকোৰেচন, 18 লক্ষ টকাৰ সাতৰাতি মেলোডি, বিশেষ আকৰ্ষণ কসীমা পণ্ডা, বুলদীপ পটনায়ক, ঝুণ্টু ছুৰী আছে, আৰু 6 লক্ষ টকাৰ ডিজে হ'ব। এথৰ গণেশ পূজাৰে এসব হ'ব, হ'লে আমাৰ নহয়। আৰু পটে চাইৰে কাইকি আমাৰ পানী নাই।